Prideest Entertainment presents. মোৰ প্ৰেমত নিজকে সমৰ্পণ কৰি আজি ইমান বছৰৰ সকলো সম্পৰ্ক, সকলো বান্ধোন, সকলো মৰম শেষ কৰি আজি গুচি আহিলো। তুমি মোৰ বাবে এই সকলোবোৰ এৰি গুচি আহিছা। মই নাজানো মোৰ প্ৰেমেৰে তোমাক এইবোৰ পাহৰাই ৰাখিব পাৰিম নে নাই। আপুনি ক'ত যায় বৰদেউতা? দিবাকৰৰ ঘৰলৈ গৈ তাক কাণত ধৰি চোচৰাই আনোগৈ। আপুনি তালৈ যাব নোৱাৰে বৰদেউতা। মোৰ ঘৰৰ ল'ৰা শত্ৰুৰ শিবিৰত সোমাই থাকিব আৰু মই তালৈ নাযাম। যাবলৈ দে বুলি কৈছো নহয়, তাক বাধা দিয়াৰ চেষ্টা নকৰিবি। সি যলৈ যায় গৈ থাকক। তাৰ দৰে এটা অবাধ্য, অকৃতজ্ঞ আৰু অভদ্ৰ ল'ৰা থকাতকৈ গুচি যোৱাই ভাল। অভি, মুখেৰে নামাতা কিয়? আৰু কি ক'ব লাগিব ভাবিয়ে পোৱা নাই। মই ভীষণ লাজ পাইছো। মোৰ কাৰণে আজি অকল তোমাৰ কাৰণে বুলি কিয় কৈছা? মোৰ আমাৰ প্ৰেমৰ কাৰণে বুলি ক'লে ভাল লাগিব। হোৱাট আৰু মেন, তুমি কি কৈছা গম পাইছানে? আৰু এই মুহূৰ্তত কি হৈ গ'ল তুমি নাজানা নেকি? সকলো জানিও শুনিও মোক প্ৰশ্ন কৰিছা যে, উত্তৰ প্ৰেমেই নহয় জানো? প্ৰেম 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 আমি পাইছো কি এইবোৰৰ পৰা? আৰু কি হেৰুৱাইছো? মই কেতিয়াও এনে প্ৰেমক মানি ল'ব নোৱাৰো। এতিয়াও সময় আছে অভি, লাগিলে এই মুহূৰ্তৰ পৰা তুমি মোক পাহৰি নতুন জীৱন এটা আৰম্ভ কৰিব পাৰিবা। কোৱা, মই কিন্তু নোৱাৰো। প্ৰেম একোটা চোলা নহয় যে বেয়া লাগিলে পেলাই দিলোঁ আৰু ভাল লাগিলে কিনি আনিলোঁ। অৱশ্যে তোমাৰ কথা মই নাজানো। ষ্টপ ইট, ষ্টপ ইট অভি। কাইলৈ দেউতা আৰু ককাই আমাৰ বিয়াৰ দিন ঠিক কৰিলে আৰু আজি তুমিয়ে কোৱাচোন আশীৰ্বাদৰ ঠাইত। স্বাৰ্থপৰতা, অহংকাৰ আৰু জেদৰ ন ৰূপ দেখা পালা হা? ঠিক আছে, তুমি কৈছা মই মানি লৈছো। আৰু তুমিও সেই একেই জেদ, স্বাৰ্থ আৰু অহংকাৰৰ মালাডাল পিন্ধি থকা নাইনে? ককাই নিব অহাৰ পাছতো তুমি আমাৰ পক্ষলৈ তোমালোকৰ ঘৰখনক আঘাত দিয়া নাই। এইবোৰ আঘাতে আমাৰ যুগ্ম জীৱনৰ প্ৰভাৱ নেপেলাব বুলি তুমি ক'ব পাৰিবা? নোৱাৰা, কেতিয়াও নোৱাৰা। আচলতে কি জানা, মই সৰুৰে পৰা মাৰ মৰম বিচাৰি হাহাকাৰ কৰি ফুৰিছিলোঁ। ভাবিছিলোঁ জীৱনত সেই সপোন কেতিয়াও পূৰাই নহ'ব। কিন্তু তোমাক লগ পোৱাৰ পাছত মোৰ সকলোবোৰ সপোন জীপাল হৈ উঠিছিল। কিন্তু হঠাৎ এজাক ঘূৰ্ণি বতাহৰ মাজত ককপকাব লাগিব বুলি মই কেতিয়াও ভবা নাছিলোঁ। তুমি যৌথ পৰিয়ালত পালিত সন্তান আৰু মই সকলো থাকিও এটা নিষ্প্ৰাণ পৰিয়ালত ডাঙৰ হৈছোঁ। তুমি বহুত ডাঙৰ ভুল কৰিলা অভি, বহুত ডাঙৰ। তুমি যদি মোক পলুৱায়ো নীলা হয় নহয়, মোৰ ক'ব লগা একো নাথাকিলেহেঁতেন। কিন্তু তোমাৰ ঘৰখনক আমাৰ ঘৰৰ সন্মুখত তোমাৰ নোযোৱাৰ সিদ্ধান্ত দি তুমি অকল ঘৰখনকেই নহয় মোকো বহুত আঘাত দিছা। কিয় কিয় তুমি এনেকুৱা কৰিলা? তোমাৰ কাৰো প্ৰতি কোনো অনুকম্পা আত্মীয়তা নাই,
কথা আছে ইসু আছে সকলোরে প্রতি মরম শ্রদ্ধা আন্তরিকতা আছে এইবোৰ মই জীৱনত কেতিয়াও পাহৰিব নোৱাৰো কিন্তু তুমি মোক এটা কথা কোৱা তোমাক ভাল পোৱাটো কি মোৰ ভুল আছিল হা ইটছ নট এ গিভ এণ্ড টেক পলিচি ঘৰখনৰ সকলোৰে কাৰণে মৰমৰ বিনিময় আমাৰ প্ৰেমৰ বলিয়ে সমাধানৰ একমাত্ৰ পথ আছিল নেকি মইতো কেতিয়াও ভবা নাছিলোঁ আমাৰ এই ৰিলেশ্যনে দূৰত্ব কমোৱাতকৈ দূৰত্ব বঢ়াই পেলাব তুমি ইয়াৰ অৰ্থ বুজিব বিচৰা নাই নে বুজিবলৈ চেষ্টা কৰা নাই নে বুজিও নুবুজাৰ ভাও ধৰিছা সকলো কথা স্পষ্টকৈ জনাই দিয়াৰ পাছতো সেইখন আকাশৰ তলত মোৰ স্থান শূন্য হৈ পৰিল কিয় মইতো শিল নহয় আঘাত আঘাতেই নেদেখা আঘাত অনুভৱ কৰিব পাৰি কিন্তু দেখাব নোৱাৰি বাকী তোমাৰ কথা কষ্ট হ'লেও ট্ৰাই কৰিম সহ্য কৰিবলৈ কিন্তু সেই আকাশক পাহৰি যাম বুলি কেতিয়াও নাভাবিবা আহিছে নেকি সাগৰ লাগি আহিছে নহয় তই এটা কাম কৰ আহ গা পা ধুই কিবা এটা খাই শুই লহি সিহঁতবোৰ আছে নহয় হস্পিটেলত আহ সব আহি আছে সব যদি আহি আছে দাদাৰ ওচৰত কোন থাকিব কিন্তু মোৰ ঘৰখনত কোনেও ছাপোৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলো কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত
আহিলে দাদা কেনে কোৱা ও ভাগৰ লাগি আহিছে নহয় তই এটা কাম কৰ আহ গা পা ধুই কিবা এটা খাই শুই লহি সিহঁতবোৰ আছে নহয় হস্পিটেলত আহ সব আহি আছে সব যদি আহি আছে দাদাৰ ওচৰত কোন থাকিব দেউতাও আহিছে দাদা আহি আছে মানে দাদা আহি আছে দেউতাৰ নাই পি দেউতাই আমাৰ সকলোকে এৰি গুচি গ'ল পি অমৰ কি এইবোৰ কি কৈছ দাদা দাদাই আমাকেই কেনেকে যাব দাদাই মোক এৰি বৌকে কেনেকে যাব এই কিনো কথাবোৰ কৈ থাক মই মই চাকি গছ জ্বলাই দিওঁ চাকি জ্বলাব নাপায় পেই তুমি নাজানা তই কিয় তেনেকে কৈছ দাদা দাদাৰ কথা এনেকে মিছাকে কিয় কৈছ কচোন দাদা যাব নোৱাৰে আমাক এৰি থৈ যাব নোৱাৰে তই মিছা কথা কৈছ নহয় মই সঁচাকে কৈছো বে দেউতা দেউতাই আমাক এৰি গুচি গ'ল নাই নাই খবৰ দাদাই আমাক এৰি থৈ গুচি যাব নোৱাৰে দাদাই আমাক এনেকে এৰি থৈ গুচি যাব নোৱাৰে শ্মশানলৈ যাবলৈ হ'ল নেকি হৈছে শুনাচোন দেউতাৰ মুখাগ্নি কোনে কৰিব জানো কোনে কৰে ডাঙৰতাই কৰিব চাগে সমৰ চৌধুৰীক কিন্তু দেউতাৰ মুখাগ্নি কৰিবলৈ নিদিবা দেউতাৰ দুটাকৈ নিজা ল'ৰা থাকোঁতে লোকৰ ল'ৰাটোৱে দেউতাক কিয় মুখাগ্নি কৰিব যদি ডাঙৰতাই কৰিব বিচাৰে তেতিয়া বাধা দিবা তেওঁ যে তোমালোকক সকলো অধিকাৰৰ পৰা বঞ্চিত কৰি আহিছে এইটো অধিকাৰৰ পৰা বঞ্চিত কৰিবলৈ দিবানে কোনো কাৰণতে অমৰ চৌধুৰীক দেউতাৰ মুখাগ্নি কৰিবলৈ নিদিবা তুমি বা অমৰ দাই কৰিবা ডাঙৰদা ৰবি মুখাগ্নি তই কৰিব নালাগে কি হ'ল সাগৰ তই এইবোৰ কি কৈছ ঠিকেই কৈছোঁ দেউতাৰ মুখাগ্নি দেউতাৰ নিজৰ ল'ৰাই কৰিব মুখাগ্নি তই কৰ নাই এয়া হ'ব নোৱাৰে ল'ৰা ছোৱালীৰে সৈতে মোৰ অকণমানি সংসাৰখন ব্যস্ততাৰে পৰিপূৰ্ণ সকলো ঠিকেই চলি আছিল হঠাতে সকলোৰে অজানিতে সংগোপনে পৰিয়ালটোলৈ কেতিয়া যে অমানিশা নামি আহিল উমানকে নেপালোঁ এটি এটিকৈ সকলো আঁতৰি গ'ল এতিয়া মাথো মোৰ এটাই প্ৰশ্ন মোৰ বাৰু ক'ত ভুল হ'ল ডাঙৰদা ৰবি
মুখাগ্নি তয় করব না লাগে। কি হল সাগর, তো এইবর কি কইছ? ঠিকই কইছ, দেউতার মুখাগ্নি দেউতার নিজলরে কই। মুখাগ্নি তয় কর। নাই, এয়া হব নয়। সাগরে ঠিকই কইছ, মুখাগ্নি নিজের সন্তানেহে করব লাগে। কিন্তু এল ল সোনকাল কর, দেরি করে থাকলে দেউতাই কষ্ট পাব। বুঝাম, কিন্তু কোনো কিন্তু মই শুনিব নখোজো। সি যদি এই কথা নামানে তেনহলে মই পাহৰি যাম যে সমৰৰ অমৰ বাহে মোৰ আৰু এটা ল'ৰা আছিল। তই যথেষ্ট বুজিব পৰা মানুহ। মই মানে ক'ব বিচাৰিছো, জোখতকৈ বেছি ৰিস্ক ল'লে তাৰ মূল্য ভৰিবলগীয়া হ'ব পাৰে। আচলতে যিকোনো মূল্যৰ বিনিময়তে মই কাকোৱে হেৰুৱাব নখোজো। সৰু নথকা হলে মই আজি ৰিক্সা ঠেলা চলাব লাগিলহেঁতেন, আৰু সেই সৰুক কোনোবাই অপমান কৰিব মই কি সহ্য কৰি যাম? দেউতাৰ দুখ আমাৰো সহ্য নহয়। দেউতা আৰু মাৰ আনন্দৰ কাৰণেই আমি সকলো কৰি আহিছো। ভগৱান বুজিছ, এই সৰু আৰু বোৱাৰী সাক্ষাৎ লক্ষ্মীনাৰায়ণ। এই লক্ষ্মীনাৰায়ণ অসন্তুষ্ট হলে সব ধ্বংস হৈ যাব। আকাশৰ ঠিকনা বিচাৰি
আগবঢ়ালে হমিরন টি স্যাভলন অ্যান্টিসেপ্টিক লিকুইড একনিস্টার জকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হারা কচ্চি ঘানি আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।